Hello friends! আজি মই লৈ আহিছোঁ আপোনালোকলৈ তেল নিদিয়াকৈ বনোৱা এটা মাংসৰ ৰেচিপি আহক তাৰ কাৰণে মই লৈছোঁ আধা কেজি ব্ৰইলাৰ মাংস আৰু কটা পিঁয়াজ ৰচুন আৰু জলকীয়া গোটা ৰচুন আৰু জলকীয়া দেই আৰু এইখিনি মই ডাংগুটি কাটি লৈছোঁ ইয়াৰ লগত আপোনালোকে ফ্ৰেছ বিনো ল'ব পাৰে আৰু লগত মই এয়া ডাঙৰকৈ আলু দুটা লৈছোঁ যিহেতু মোৰ ছোৱালীজনীয়ে আলু খাই ভাল পায় সেইকাৰণে মই ডাঙৰকৈ দুটা আলু লৈছোঁ আৰু এটা ডাঙৰ বিলাহী লৈছোঁ বিলা ডাঙৰ বিলাহী ঠাইত আপোনালোকে কণ বিলাহীও ব্যৱহাৰ কৰিব পাৰে মই প্ৰথমতে বিলাহীটো এনেকৈ গেছ গেছত পুৰি লৈছোঁ যিহেতু মোৰ জুই নাই মই সেইকাৰণে গেছতে এনেকৈ পুৰি ল'লোঁ আৰু তাৰপিছতে এতিয়া মাংসখিনিত মই পিঁয়াজখিনি দি পিনে আৰু অলপ নিমখ দি নিমখৰ অৱশ্যে ক্লিপটো ল'বলৈ নহ'ল কিন্তু ইয়াতে পিঁয়াজ আৰু নেমু ৰস চেপি মই এইখিনি সানি ল'লোঁ ভালকৈ সানি লৈ অকণমান দেৰি থাকিব দিলোঁ তাৰপিছত এতিয়া মই আহিলোঁ আলুখিনি সৰু সৰুকৈ কাটি ল'লোঁ বৰ বেছি ডাঙৰকৈ কাটি লোৱা নাই এতিয়া মোৰ বিলাহী পুৰাও হৈ গ'ল ইয়াত দেখিছে নহয় বিলাহীখিনি পুৰি ল'লোঁ আৰু তাৰপিছতে গোটা ৰচুন আৰু জলকীয়াখিনি মই এনেকৈ কেঁচা জলকীয়াখিনি এনেকৈ অকণমান ভাজি ল'লোঁ কেৰাহীত তেল নিদিয়াকৈ দেই কিন্তু এনেকৈ ভাজি ল'লে মানে অকণমান ভাল লাগে এনেকৈ ৰচুনটো গোটাকৈ ভাজি ল'লে খাই ভাল লাগে তাৰপিছত এতিয়া মই সেই বিলাহীটো গুচাই ল'লোঁ বিলাহীটো গুচাই লৈ পিনে অলপ ঠাণ্ডা হ'বলৈ এৰি দিলোঁ এনেকৈ থৈ দিলোঁ প্লেটত অলপ দেৰি আৰু এইজনী মোৰ লক্ষী দেখিছেনে কেনেকৈ চাই আছে মায়ে কি বনাইছে বুলি তাৰপিছতে ইয়াত মই মাংসখিনি যিখিনি আমি সানি থৈছিলোঁ সেই মাংসখিনি মই এনেকৈ গেছত পাতি ল'লোঁ আপোনালোকে জুই বেছি নিদিব আৰু ইয়াত পানীও দিব নালাগে এনেকৈ জুই কমকৈ দিব আৰু দিয়াৰ পিছতে মই আলু দিব পাহৰি গৈছিলোঁ ইয়াৰ আলুখিনিও লগতে এড কৰি দিছোঁ আলুখিনি আপোনালোকে পিছত দিলেও হয় যিহেতু বৰ্তমানৰ আলু অলপ সময় লাগে সিজিবলৈ সেইটো কাৰণে মই আলুখিনি লগতে দি দিম এতিয়া আহকচোন এইখিনি আদা ৰচুন আৰু জলকীয়াখিনি মই মিক্সিত বাতিত ভৰাই ল'লোঁ বাতিত ভৰাই লৈ পিনে মই এনেদৰে পিচি ল'লোঁ এইখিনি আপোনালোকে শিলৰ পতাটো পিচি ল'ব পাৰে দেই এতিয়া অলপ দেৰি মই ঢাকন মৰাৰ পিছত এয়া চাওক অলপ অলপ তাৰপৰাই নিজে পানী ওলাইছে তেলো ওলাইছে পানীও ওলাইছে এইটো মাংসৰ নিজৰ পানী দেই আৰু যিখিনি আমাৰ নেমু ৰস দিছিলোঁ সেই নেমু ৰস আৰু নিমখ আৰু মাংসৰ পৰা ওলোৱা পানীতে এইখিনি মাংসখিনি সিজিছে এনেকৈ লৰাই মেলি লৈ মই আকৌ ঢাকন মাৰি থৈ দিলোঁ এতিয়া মই আহিলোঁ অলপমান জালুকৰ গুড়াৰ প্ৰয়োজন হ'ব জালুকৰ গুড়াখিনি মই পতাতে পিচি ল'লোঁ আপোনালোকে মিক্সিতো পিচি ল'ব পাৰে এইয়া আছো মই জালুকখিনিও গুড়া কৰি ল'লোঁ তাৰপিছতে এতিয়া আহক এই চব্জিখিনি আছে কাটি লৈছিলোঁ নহয় সেই চব্জিখিনি মই এনেকৈ দি দিলোঁ তাৰ লগতে মই বাতি লোৱা জলকীয়া বিলাহী আৰু ৰচুনৰ গুড়াখিনি দি ল'লোঁ এতিয়া অকণমান সময় ঢাকন মাৰি ৰাখিব লাগিব তাৰপিছতে মই উলিয়াই লৈ পিনে পানী দিলোঁ তাত যিমানটো প্ৰয়োজন হয় পানী আপোনালোকে যিমান ডাঠকৈ খাব বিচাৰে পানীটো তেনেকৈ পানী ব্যৱহাৰ কৰিব তাৰপিছতে অলপ দেৰি আকৌ ঢাকন মাৰি সিজাব লাগিব কেইমিনিটমান সিজোৱাৰ পিছতে আকৌ চাওক এতিয়া এয়া ৰং এনেকুৱা হৈ গ'ল এতিয়া এই যে জালুকৰ গুড়াখিনি মই পিচিছিলোঁ ইয়াতে মই জালুকৰ গুড়া এচামুচ এড কৰি দিম আপোনালোকে বেছিও দিব পাৰে দেই আৰু জলকীয়া জ্বলাৰ পৰিমাণটো আপোনালোকে যিমানটো খায় সেইটো হিচাপত দিব পাৰে আৰু ইয়াত অকল ডাঙবদি দি বুলিয়েই নহয় আপোনালোকে ফ্ৰেছবিন হওক পালেং হওক যিকোনো যি চব্জি খাই ভাল পায় সেই চব্জি এড কৰিব পাৰিব আৰু ইয়াত কোনো মছলাৰ প্ৰয়োজন নহয় ইয়াত অকল জালুকৰ গুড়া এয়া চাওক মই এচামুচ জালুকৰ গুড়া ইয়াত এড কৰিছোঁ যিহেতু বেছি জ্বলা খাবলৈ মন যোৱা নাই সেইটো কাৰণে মই অকণমানেই মানে জালুকৰ গুড়া অকণমানেই দিছোঁ মাংসখিনি প্ৰায় সিজি গৈছে আৰু এতিয়া মই মান ধনিয়া ব্যৱহাৰ কৰিছোঁ এয়া আপোনালোকে ধনিয়াও ব্যৱহাৰ কৰিব পাৰে যিহেতু মোৰ ঘৰত এতিয়া ধনিয়া নাই মই মান ধনিয়াকৈ ব্যৱহাৰ কৰিছোঁ এয়া এটা খুব হেল্ডি ৰেচিপি হয় আপোনালোকে বনাই খাব এনেকৈ আৰু আগতে খাইছেনে নাই কমেণ্ট কৰি মোক জনাব আৰু অলপ দেৰি ঢাকন মৰাৰ পিছতে এতিয়া এয়া ধুনীয়া ধুনীয়াকৈ উতলাই আহিলে দেখিছে নহয় জালুকৰ গোন্ধ মান ধুনীয়া গোন্ধ আৰু মাংসখিনি বইল হৈ গৈছে চব্জিখিনি ভিজি গৈছে খুব সুন্দৰ এটা গোন্ধ ওলাব মাংসৰ জোলখিনি ডাঠ হ'বৰ কাৰণে আপোনালোকে দুচামুচ পিঠাগুড়ি ব্যৱহাৰ কৰিব এয়া মই পিঠাগুড়ি দি দিছোঁ যিসকলে তেল খাই ভাল নাপায় তেওঁলোকৰ কাৰণে এয়া এটা খুব সুন্দৰ ৰেচিপি আৰু খুব স্বাস্থ্যকৰ ৰেচিপি হয় দেই আপোনালোকে বনাই খাব এনেদৰে গৰম ভাতৰ লগত পৰিৱেশন কৰিব খাই খুবেই ভাল পাব এয়া দেখিছেনে হৈ গ'ল আৰু সকলোলৈকে শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিলোঁ আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব দেই